তো হ্যালো বন্ধুসকল, কি খবর আপোনালোকৰ? তো বন্ধুসকল, আজি হৈছে উৰুকা। তো সকলোকে মোৰ তৰফৰ পৰা, আমাৰ আসাম গেমিং ইউটিউবৰ তৰফৰ পৰা হেপি ভোগালী বিহু। তো গাইজ, মই আপোনালোকক কৈছিলোঁ যে যেতিয়া আমাৰ চেনেলত 9K ছাবস্ক্রাইবার হয় তেতিয়া মই এটা গিভাৱে ৰাখিম, আৰু গিভাৱেৰ প্ৰাইচটো মই আপোনালোকক কৈ দিছিলোঁ। তো 500 ডায়মণ্ডৰ গিভাৱে ৰাখিম বুলি আপোনালোকক কৈ দিছিলোঁ। তো গাইজ, ফাইনেলি আমাৰ কালি 9K ছাবস্ক্রাইবার হৈ গ'ল। তো গাইজ, আজি হৈছে গিভাৱে ভিডিও। তো গিভাৱেৰ ৰুলবোৰ মই সকলোবোৰ কৈ দিম। তাৰ আগতে চেনেলটো ছাবস্ক্রাইব কৰি দিওক, আৰু যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই তেতিয়াহ'লে এটা লাইক নিশ্চয় কৰি দিব। তো গাইজ, আপোনালোকে আপোনাৰ আইডি আৰু আপোনাৰ নামটো কমেণ্ট বক্সত কমেণ্ট কৰি দিয়ক। আৰু গাইজ, সেইটোৱে হৈছে গিভাৱে ৰুল, বেলেগ ৰুল নাই। আৰু আপোনালোকে যদি ভিডিঅ'টো লাইক কৰা নাই তেতিয়াহ'লে এটা লাইক নিশ্চয় কৰিব। আৰু আপোনালোকে কি কৰিব গাইজ, মই কৈ দিছোঁ, আপোনালোকৰ 5 ফ্ৰেণ্ডছলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, তেতিয়া আপোনালোকৰ কিভাৱে উইন কৰা চান্সটো বাঢ়ি যাব। অ'কে গাইজ, তো গাইজ এতিয়া আহিছোঁ কিভাৱে ৰিজাল্টৰ কথালৈ। তো গাইজ, যেতিয়া এইটো ভিডিঅ'ত 100 লাইক আৰু 50 কমেণ্ট হ'ব তেতিয়া আপোনালোকক মই কিভাৱে উইনাৰটো জনাই দিম। তো গাইজ, আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে এটা লাইক নিশ্চয় কৰিবা। এণ্ড গাইজ, এই ভিডিঅ'টো যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা তোমালোকৰ ফ্ৰেণ্ডছলৈ। অ'কে গাইজ, তো আজিৰ ভিডিঅ'টো ইমানেই আছিল। তো লগ পাম এটা নতুন ভিডিঅ'ৰ লগত, তেতিয়ালৈ টিল দিন টাটা, বাই বাই। মোৰ অসমবাসীলৈ মই মৰম যাচিলো, অসমৰ এখন টান হৈ ৰচনা ৰচিলো, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম।